নমস্কাৰ শিক্ষাগুরু স্যার বাদ্যসকল, আপনার সকলকে মোর ইউটিউব চ্যানেলের আন একটি ভিডিওলৈ স্বাগত জানাইছো। আজির ভিডিওটির বিষয়বস্তু হয়েছে অত্যন্ত দুখ লগা, অর্থাৎ আমার শিক্ষকসকলক বিদ্যালয়ের বাহিরেও বিভিন্ন কামত নিয়োজিত করার ফলত এক বিশেষ অঘটন ঘটি গেছে। তো বলকচোন, আমি শিক্ষকজনের কি হল আমি সকলে চাই লো। মিশন ভূমিপুত্রও কাম করে আসলে, তারপরে কিনা লাচিত বরফুকনের কিনা হেই কাম অফিসের পরি থাকতে এক্সিডেন্ট হল। তার দুদিন আগতো রাতে প্রায় 11:30 বজাত আসছে অফিসের পর, আগদিনও 11:30 ঘর পাইছেহি, তার আগদিনও 11:30 ঘর পাইছেহি অফিসের পর ডিউটি করে, যেহেতুকে সিআরসিসি আসিল, সিআরসিসির ডিউটি বহুতখিনি ওভার ডিউটি, মিশন ভূমিপুত্রও করে আসলে গম পাও বহুত ডিউটি আরম্ভ, বাকি তো দুটা ক্লাস তো চলাই আসলে, তার লগতো জড়িত আসলে, সমৃদ্ধি উৎসব এইকেইটা দিনত জড়িত হয়ে আসলে, উৎসবটোর লগতো হয় গহপুর উৎসবতো জড়িত হয়ে আছে, কামত তো লগাই আসলে, কিন্তু মই ইমানকে সুধিবলেও সময় আমার মানে এনেকা হয়, রাতেপা শুই উঠার লগেলগে নিজের ঘরখনের যিখিনি কাম থাকে লড়া ছোৱালী সিহঁতখিনি কাম করে কথা পাতিবলে সময়ের অভাব হয়ে যায়, তেওঁ কাৰণ ঘর আহি ঘুরি আহি পাওঁতে বহুত দেরি হয়। তেখেতৰ চাকৰিটো কনটেক্সুয়েল আছিলে, কিন্তু বহুত মানে আশা কৰিছিলে যে ৰেগুলাৰ হ'ব বুলি, নাই নহলগে, কিন্তু বহুত মানে আশাত সদায় কৈ আছিল যে মোৰ চাকৰিটো কনটেক্সুয়েল, কিন্তু মই যদি আজি হঠাৎ নোহোৱা হওঁ মোৰ ফেমিলিটো কেনেকৈ চলিব বুলি মানে তেওঁ বহুত কিছুমান ক্ষেত্ৰত প্ৰতিবাদ কৰিও আহিছিলে, সেইটো মই গম পাওঁ কি হ'ব বুলি। তাৰপিছতো এয়া একচুয়েলি প্ৰশাসনৰ ভুল মানে কেনেকুৱা আৰু অভাৰ ডিউটি, বহুত অভাৰ ডিউটি, তেওঁলোকৰ একচুৱেলি চি আৰ চি চিৰ যিখিনি স্কুলৰ দায়িত্ব তাক বাদেও দেখি আছোঁ, আজি তিনিবছৰ চাৰি বছৰ আগতেও তেওঁ এন আৰ চি ডিউটি কৰিব যায়, হয়তো টোন মাৰি নে ক'ত তালৈ যায় এন আৰ চি ডিউটি কৰিবলৈ গৈয়ে ৰাতিপুৱা 8 বজাত ওলালেহে তাত পায়গৈ, ৰাতিপুৱা 8 বজাত অকণমান নামটো কৰি যায় ভাতৰ, তাৰপিছত 8 বজাৰ পৰা পায় ঘৰ আহি পায়হি আকৌ ৰাতি ঘূৰি 8 বজাত, দিনটো তাত খাবলৈ নাপায় তেওঁ তেনেকৈ ফাৰ্ষ্ট অসুখত তেনেকৈয়ে পৰিছিলে, প্ৰথম তেওঁ পেংকেটাইটিছ হ'ল তেনেকৈ আৰম্ভ হৈছিলে অসুখটো, সেই তেওঁ আছিলে তেতিয়াও চি আৰ চি চি পদটোত নিজৰ ডিউটি পালন কৰি থাকিও আকৌ এক্সট্ৰা এন আৰ চি ডিউটি কৰিলে, তাৰপিছততো এতিয়া এক্সট্ৰা এক্সট্ৰা ডিউটিটো বহুত দি আছে চৰকাৰ, যিহেতুকেতো তেওঁ কনট্ৰেকচুৱেল চাকৰিয়ে আছিলে, এতিয়া আমি কেনেকৈ চলিম, মোৰতো ল'ৰা ছোৱালী দুটা আছে সৰু সৰু সিহঁত দুটাক, তেওঁ সেই চাকৰিটো দিয়ে আমি আমাৰ সংসাৰখন চলাই নিছিলোঁ, এতিয়া কেনেকৈ কি কৰিম চৰকাৰে, সেইটো তেওঁলোকে কি সুবিধা কৰি দিয়ে তেওঁলোকৰ কথা হ'ব, মইতো ডাঙৰ কৰিব লাগিব মোৰ ল'ৰা ছোৱালীহাল, মোৰতো একো নাই আৰু, মইনো কি ক'ম, তেওঁ বহুত চিনচিয়াৰলি তেওঁ নিজৰ কামো কৰিব বিচাৰিছিলে আৰু প্ৰায় তেওঁ অফিচৰ পৰা ঘৰলৈ দেৰিকৈ আহিছিলে, আৰু মই সোধাত কৈছিলে যে অফিচৰ বহুত কাম আছে সেইখিনি শেষ কৰিহে ঘৰলৈ আহিব পাৰোঁ, সদায় অফিচ টাইমৰ অভাৰ টাইম কৰিয়েই তেওঁ ঘৰলৈ আহিছিলে, গতিকে এতিয়াতো মই ভুক্তভোগী, মইতো মোৰ স্বামীক হেৰুৱালোঁ, মই এতিয়া তাৰ কাৰণে মই কাক দোষাৰোপ কৰিম, কিন্তু এটা কথা মই ক'ব বিচাৰোঁ যে মই আজি যি অৱস্থাত আছোঁ মোৰ নিচিনা অৱস্থা যাতে দ্বিতীয় এজন আমাৰ শিক্ষা বিভাগৰ লগত জড়িত মানুহৰ নহয়, কাৰণ আজি যদি তেওঁ যদি অফিচ টাইমতে তেওঁ যদি ঘৰলৈ আহিলেহেঁতেন, তেওঁ তিনিবাৰ মানে আপোনাৰ 5 বজাত এবাৰ ঘৰলৈ আহিছে, ঘৰলৈ আহি পেলাই আকৌ ঘূৰি গৈছে, মই সুধিছোঁ কিয় ঘৰলৈ তুমি যোৱা, কৈছে অফিচত কাম আছে, এতিয়া বৰ্তমান লাচিতৰ দিৱস উদযাপন কৰি থকা হৈছিলে, গতিকে লাচিতৰ এছেবোৰ 24 ভিতৰত আপলোডিঙৰ কাম কৰিব দিছিলে, আৰু বহুত যিটো ৱেবছাইট দিছিলে ৱেবছাইটটো বহুত মানে প্ৰব্লেম, গতিকে সেই কামখিনি কৰি পেলাই এটা লিমিটেড টাইম দিছিলে, সেইটোৰ ভিতৰত শেষ কৰিব লাগিছিলে, সেইখিনি কাম কৰি আছিলে তেখেতে চি আৰ চি চি দেৱজিত শৰ্মা, যিজনো আজি আমাৰ মাজত নাই, গতিকে আৰু তাৰ উপৰিও আৰু কিবা কাম আছিলে অফিচৰ কাম ভিতৰুৱা, মই ইমান ডিটেইলছত নাজানো আৰু, কিন্তু সেইখিনি মই কৰিছোঁ বুলি তেওঁ থুলমূলতে মোক কৈ আছিলে, আৰু তাৰপিছত যেতিয়া মই আকৌ এবাৰ ফোন কৰা তেওঁ কৈছে ৰ'বা মই ছাৰক থৈ পেলাই ঘৰলৈ আহি আছোঁ, কিন্তু ঘৰলৈ আৰু তেওঁ ঘূৰি নাহিলে, আৰু তেওঁ দ্বিতীয়বাৰৰ কাৰণে দেখিবলৈ নাপালোঁ, মানুহক অভাৰলোড দিলে মানুহৰ শাৰীৰিক অৱস্থাৰ লগতে মানুহৰ মানসিক অৱস্থাৰো যথেষ্ট
মানে হানি হল গতিকে এতিয়া হয়তো তেও মই এনেকেও ক'ব বিচাৰোঁ যে তেও হয়তো আৰু কিবা কাম বাকী আছিলে তেও হয়তো ভাবিছিলে যে সোনকালে গৈ হয়তো মই এইখিনি কামো কৰিম এনেকুৱা ধৰণৰ যদি তেও মেণ্টেল প্ৰেছাৰটো আছিলে হয়তো মেণ্টেল প্ৰেছাৰৰ কাৰণেও আমাৰ এনেকুৱা ধৰণৰ হ'ব পাৰে গতিকে মই বিচাৰোঁ গহপুৰ প্ৰশাসনক মোৰ এইটো কাঠৰ অনুৰোধ যে আজি মোৰ যিটো অৱস্থাৰ সন্মুখীন হ'বলগীয়া হৈছে মোৰ এটা কণমানিৰ ল'ৰা আছে তাৰ মাত্ৰ 7 বছৰ হৈছে গতিকে মোৰ নিচিনা অৱস্থা যাতে দ্বিতীয় এগৰাকী নহয় গতিকে সেইটোৰ বিষয়ে যাতে অকণমান প্ৰশাসনে যাতে চকু দিয়ে মোৰ প্ৰশাসনলৈ কাঠৰ অনুৰোধ যিহেতু বি আৰ পি হিচাপে কৰ্মৰত আছিলে চৈধ্য ব্লকৰ গতিকে মই দেখিছিলোঁ যেন তেওঁ যেতিয়া ছেকেণ্ড ছেটাৰীয়ে পৰে ফৰ্থ ছেটাৰীয়ে পৰে অফিচিয়েলি মানে অফিচ বন্ধ থাকে কিন্তু তেওঁ আপোনাৰ বিদ্যাঞ্জলি এপ আৰু আৰু এটা হৈছে স্কুলটো ইনিং সমিতি উৎসৱ তেনেকুৱা ধৰণৰ মানে বহুতখিনি কাম তেওঁ বন্ধৰ দিনতো কৰিবলগীয়া হৈছিলে আৰু আপোনাৰ ইমান ডাটা আজি বোলে ইটো ডাটা কাইলৈ বোলে সিটো ডাটা আৰু ডাটাবোৰো মানে কি লিমিটেড পিৰিয়ডৰ ভিতৰত আপুনি ডাটাবোৰ কালেক্ট কৰি দিবইলগীয়া হৈছিলে আৰু সেইখিনি মানে একেবাৰে কম্পালচৰি যে নহ'লে ওপৰৰ মানে আপোনাৰ মানে দিছিলেকে প্ৰেচাৰাইজ কৰা মানে প্ৰেচাৰাইজ কৰিছিলে গতিকে সেইখিনি কাম তেওঁ কৰিবলৈ যাওঁতে তেওঁ ঘৰত মানে থকা সময়খিনিও তেওঁ মানে অনলাইনতে থাকিবলগীয়া হৈছে মোবাইল লেপটপতে তেওঁ থাকিবলগীয়া হৈছিলে আৰু বাকীখিনি কামটো তেওঁ অফিচিয়েলি কামটো অফিচতে যিমান দেৰিলৈকে পাৰে সিমান দেৰিটো আমিতো ইয়াৰ পৰা দেখা নাপাওঁ কিন্তু যে যে মানুহজন যে গৈ যে ৰাতিপুৱা গৈ ৰাতি কিমান ৰাতি ৰাতি সদায় আহে সেইটোহে মানে মানে মই ক'ব নোৱাৰোঁ যে কিমান প্ৰেচাৰ পাই পেলাই কি কৰি আছে কিন্তু ঘৰত আহি কৰে ৰাতি লঘুজান হৈ পৰাই ৰাতিপুৱা ওলাই যাবলৈ আকৌ সেই আহে আৰম্ভ হয় কিন্তু সেইখিনি কাম যে কেনেকৈ কৰালে কি কৰিলে ক'ব নোৱাৰোঁ সদায় ৰাতি দিনে ৰাতি 11টা 11:30 এই পৰ্যন্তলৈকে তেওঁ কাম কৰি পেলাই অহা ৰেকৰ্ড আছে কিন্তু আমি কি ক'ম চাকৰি আছিলে সেই কণ্টেক্সুৱেল বেচিছে তেওঁ মানে তেওঁ এতিয়া সেই পৰিবাৰ এতিয়ালৈকে আজিলৈকে একো নাই গতিকে ল'ৰা ছোৱালীহাল কেনেকৈ ডাঙৰ দীঘল হ'ব কেনেকৈ কি হ'ব ইয়াৰ পিছত মোৰোতো পৰ্যায় বেয়া মই 14 শ্ৰেণী চাকৰি কৰিছিলোঁ হস্পিটেলত কিন্তু মোৰ এতিয়া ৰিটায়াৰমেণ্ট এতিয়া এই ডিচেম্বৰত মই ৰিটায়াৰ হ'ম থাকিব লাগিব প্ৰশাসনে যদি ইমানকৈ কৰ্মত খটুৱাই ইমানকৈ লগায় তেতিয়াহ'লে তেওঁলোক অহা মেলা সময়বিলাকৰ প্ৰতি আহি থাকি পেলাই কিবা কৰিলে ভাল হয় সেইটো একো কৰা নাই আজি তাৰ মই ক'লো তাৰ দুদিনৰ আগত তেওঁলোকে 11টা ৰাতি 11:30 ইমান আহি আহি পাইছেহি আৰু তাতে খুৱাই বুৱাই পেলাই মানে ৰাতি মানে হোটেলত নি পেলাই ভাত খুৱাই পেলাই পঠিয়াইছে তেওঁলোকক উৎসৱটো কৰিছেগৈ কৈছেগৈতো কি উৎসৱ সেইটো কি ৰাখি আছিলে ময়ে নাজানো ইমান দিন মাৰিব চাৰ ক'বলৈ গ'লে সমিতি উৎসৱ আছে আৰু কিবা উৎসৱ এনেকৈ কৰিখিনি পাইছে প্ৰেচাৰ পূৰা আছে প্ৰেচাৰটো দাঢ়িয়ে দিব লাগিব মহকুমা হেৰিয়াৰ পৰা দিব লাগিব মহকুমা কি কয় এইখন চিভিল এজি অফিচৰ ফালৰ পৰা হয় সেইটোৱে কৰিব তেওঁলোকৰ এতিয়া যিকোনো কামতে আমাৰ এতিয়া চব হেৰিয়াতে মানে চিভিল এজিয়ে আহি যায় চিভিল এজিয়ে হেৰি কৰে চবতে মানে তেওঁলোকক মানে হেৰিয়াত লগায় আমাক হেৰি কৰে হয় গোটেই কথা আৰু দেখুৱাই পেলাই হেৰি কৰিলেও তেওঁলোকে মানে চব মানে সকলো কামৰ মানে যাওঁতে যোন থাকে সকলোকে লগায় কামত লগায় মানে একেলগে সেই প্ৰেচাৰৰ কাৰণে দিনে ৰাতি মানে হাত পৰি কৰি মানে এই জীৱন আহিলেগৈ আৰু লাষ্টত অঁ চৰকাৰলৈ কি আহ্বান জনাই এতিয়া মুঠতে কথা হ'ল কি মই বুঢ়া মানুহ মোৰ কাইলৈ পৰা মোৰ ৰাস্তা লৈ আছোঁ এতিয়া ল'ৰা ছোৱালী সৰু সৰু ল'ৰা ছোৱালী হা ল'ৰা ছোৱালী সৰু সৰু তাইও এতিয়া বয়স তেনে বেছি হোৱা নাই খুব বেছি 30 বছৰ বয়স হৈছে তাই 30-31 বছৰ গতিকে এতিয়া এতিয়ালৈকে কোনো সংস্থান নাই তাত কোৱালিফাইডো হৈ আছে আপোনাৰ ডি এল এডো পাছ কৰি থৈছে গ্ৰেজুৱেশ্যন লৈ থৈছে তথাপিতো মানে এতিয়া মানে আজিলৈকে মানে একো তাইৰ সংস্থান নাই গতিকে তেওঁলোকে যদি কিবা এটা দিয়ে সংস্থান তেতিয়াহ'লে অন্ততঃ এই ঘটনাটো হৈছিলে মানে যেতিয়া যোৱা ৰাতি আমাৰ কামৰ প্ৰেচাৰত মানে লাচিত বৰফুকনৰ ওপৰত ৰচনা আপলোড কৰিবলৈ দিয়া হৈছিলে আৰু সেই আপলোড যিহেতু 30 তাৰিখলৈকে হোৱা নাছিলে কম হৈ আছিলে সেই কম হোৱাৰ কাৰণে ৰচনা আপলোড কৰিবৰ কাৰণে যেতিয়া আকৌ নিৰ্দেশ আহিলে তেওঁলোকে এখন BCG মিটিং আছিলে সেই BCG মিটিঙৰ পৰা বাহিৰে বাহিৰে কাৰ্যালয়লৈ আহিলে কাৰ্যালয়ত লাচিত বৰফুকনৰ ৰচনা আপলোড কৰি সন্ধিয়া 7:30 বজাত ঘৰমুখী হৈছিলে সেই ঘৰমুখী হওঁতেই ট্ৰাক আৰু এই আমাৰ I-20 গাড়ীখনৰ মুখামুখি সংঘৰ্ষ হয় আৰু I-20 গাড়ীখনত আছিলে আমাৰ যিহেতু দেৱজিৎ কাকতি BRP আৰু দেৱজিৎ শৰ্মা CRCC আৰু লগতে আছিলে আমাৰ কাৰ্যালয়ৰ MIS সেন ডাঙৰীয়া আৰু লগত আছিলে আমাৰ সেই চতুৰ্থ বৰ্গৰ কৰ্মচাৰী দীপক বৰা বুলি তেখেত আছিলে তেখেতৰ লগতে তেখেতৰ পৰিবাৰো আছিলে গতিকে
থিতাতে সেই এক্সিডেণ্টত আমাৰ দুজন সতীৰ্থ নিহত হৈছে আৰু এই সতীৰ্থ দুজনক আমি যিহেতু তেওঁলোক কণ্টেক্সুৱেল শিক্ষক এই কণ্টেক্সুৱেল শিক্ষকসকলৰ ভৱিষ্যতনিধিৰ কোনো হেৰি নাথাকে গতিকে তেখেতলোকৰ পৰিয়ালক উপযুক্ত মানে ক্ষতিপূৰণ দিবৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ আপোনালোকৰ তৰফৰ যোগেদি আৰু লগতে দেৱজিত শৰ্মাৰ পৰিবাৰ যিহেতু টেট উত্তীৰ্ণ মানে টেট পাছ কৰি আছে আৰু ডি এল এটো আছে গতিকে দেৱজিৎ শৰ্মাৰ পৰিবাৰক আমি দেৱজিৎ শৰ্মাৰ জেগাত মকৰল কৰিবৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ আৰু লগতে আমাৰ দেৱজিৎ কাকতি ছাৰৰ পৰিবাৰ লখিমপুৰ ডিষ্ট্ৰিক্টত আছে গতিকে সেই লখিমপুৰ ডিষ্ট্ৰিক্টৰ পৰা পৰিবাৰক আনি আমাৰ গহপুৰ মহকুমাত সুবিধাজনক ঠাইত মকৰল কৰিলে আমি নথৈ সুখিত হওঁ গহপুৰ প্ৰশাসনক আমি এইটো কাৰণে অভিযোগ বিশেষ অভিযোগ নহয় মানে কথাটো হ'ল কি আমি ধৰক বিদ্যালয়ত আমি 8:45 উপস্থিত হ'ব লাগে আৰু 8:45 পৰা আমি আমাৰ প্ৰাথমিক বিদ্যালয়ে 2 বজালৈকে আমি বিদ্যালয়ত কৰ্মৰত হৈ থাকিব লাগে আৰু তাৰপিছতে এই যিবিলাক অনাশৈক্ষিক কাম এই অনাশৈক্ষিক কামবিলাক দিয়াৰ কাৰণে আমি এই দুজন আমি সতীৰ্থক হেৰুৱাবলগীয়া হৈছে গতিকে অনাশৈক্ষিক কামৰ কাৰণে যিসকল আমি শিক্ষক আমাৰ শিক্ষকসকলক যাতে পাঠদানত নিয়োজিত হ'বৰ কাৰণে চৰকাৰে মনোনিৱেশ কৰে তো ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় দেখা পাইছে অত্যন্ত দুখৰ বিষয় যে এইটো পৰিয়ালৰ এতিয়া কি অৱস্থা হ'ব এইটো পৰিয়ালৰ যি কণ কণ ল'ৰা ছোৱালীবিলাক আছে তেওঁলোকৰ পৰিয়ালটোৰ পোহপালটো কেনেকৈ হ'ব এনে ক্ষেত্ৰত আমি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক তথা আমাৰ অসম চৰকাৰক অনুৰোধ কৰোঁ যে এইটো পৰিয়ালৰ কিবা এটা যেন ব্যৱস্থা কৰে তো আমি আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব